ডিগবৈত আছোঁ। ডিগবৈত মোৰ সৰু ল'ৰাটো হোষ্টেলৰ পৰা আনি তাক চুলি কটোৱালোঁ। চুলি কটোৱাই আনি অকণমান বজাৰ কৰি দিলোঁ। বজাৰ কৰি আকৌ তাক হোষ্টেলত থৈ আহিলোঁ। থৈ আহি আমি দুয়ো শদিয়ালে বুলি ঘূৰি আহিছোঁ দেই। আৰু ঘূৰি আহোঁতে ডিগবৈ হৈ যেতিয়া আমি আহিছোঁ, বাইপাছেদি দুয়োফালে দেখিব এটা চাহৰ বাগান, ইমান ডাঙৰ ডাঙৰ চাহৰ বাগান, পাৰ হৈ আহিব লাগে। আৰু সেই যে দেখিছে নহয়, এই ঘৰটো বিশেষে বনাই থৈ যোৱা ঘৰ, মই জুম কৰি দেখুৱাইছোঁ। আৰু এনেকৈ আমি আহি আছোঁ, আহি আহি আমি পামগৈ এতিয়া ৰাইডাং চাহ বাগিচা। আৰু ইয়াতে বোলে অসমীয়া বোলছবি পুৰণি চামিলি মেম চাহাবৰ দৃশ্যগ্ৰহণ কৰা হৈছিলে। এনেকৈ আহি আছোঁ, আহি আহি পালোহি আপোনাৰ ৰাইডাং চাহ বাগিচাৰ এটি পুৰণি ফেক্টৰী চাহৰ ৰাচক, ৰাইডাং চাহ বাগিচাৰ পুৰণি ফেক্টৰী, বৰ ডাঙৰ ফেক্টৰী হয় এখন, পুৰণি যদিও এতিয়াও বনুৱাই কাম কৰি আছে ইয়াত। দেখিছে, বহুত ডাঙৰ ফেক্টৰী হয় পুৰণি বিলাক। এনেকৈ আহি আছোঁ, আহোঁতে আহোঁতে আপোনালোককো দেখুৱালোঁ কেনেকুৱা লাগিলে, ক'ব দেই। যদি ভাল লাগে ছাবস্ক্রাইব এটা কৰি দিব আৰু কমেণ্টত জনাবচোন। আৰু পালোহি মই ডুমডুমা, এই ডুমডুমাত অকণমান চাহ খালোঁ। চাহ খাই পিনে দেখিলোঁ যে ৰাস্তাত বেপাৰী এজনে গেছৰ বেলুন ওলোমাই আছে। গতিকে মই দৃশ্যটো সংগ্ৰহ কৰি ল'লোঁ। আৰু আহি পালোহি এয়া আমাৰ শদিয়া ঢলা দীঘল দলংখন। আৰু এই দলংখন পাৰ হৈ মই আমাৰ ঘৰ পামগৈ। গতিকে ইয়াৰ পৰা আপোনালোককো বিদায় মাগিলোঁ। বাই বাই।